শ্ৰী গণেশ মহাপ্ৰভুৰ চৰণত নম গণেশাই নম মন্ত্ৰে আঁঠুলৈ 3বাৰ অঞ্জলি প্ৰদান কৰি মাহাত্ম্য সহিতে প্ৰভুৰ শতনাম পাঠ কৰিলেই পূজাৰ সমান ফল গণেশ দেৱতাই প্ৰদান কৰিব। যিহেতু মানৱ সিদ্ধি কৰা দেৱতা হৈছে সিদ্ধিদাতা গণেশ, আৰম্ভ কৰিছোঁ গণেশৰ অষ্টত্তৰ শতনাম। পুনৰূপী নাৰদে বুলিবা কলৈলা, কহা ভগৱান স্তোত্ৰৰ শতনাম মালা। সাধু সাধু বুলি আৰম্ভিলা গণপতি, অস্তোত্ৰৰ নাম মালা শুনা সম্প্ৰতি। দ্বিকপাল মধ্যে প্ৰধান মুখ দিগিখ বলয়, কাখি বাখি হবে ধুন্দে বুলি কয়। গজমুণ্ড যুক্ত দেহ হৈল গণেশ, মহিষ বাহন দেখি মোক বলে মোহকেশ। কুমকুমে প্ৰীতিময় বৰিষ্ঠ নাম ধাৰি, গুহাগ্ৰজ বুলি মাতে কিন্নৰ কিন্নৰী। দেৱান্তক বুলি মাতে যত দেৱযাক, নৰান্তক ভাবি মোক আৰাধে নৰলোক। সৰ্ববিঘ্ন নাশ কৰ হৈয়া বিঘ্নেশ্বৰ, সুশান্তি দাতাই আমি জীৱ জগতৰ। বৰদাতা প্ৰভু মই ইষ্ট সাধনৰ, ত্ৰিলোকৰ চিন্তাৰ মূল হং পৰাৎপৰ। ৰজত বদন ৰক্ত তনু অতি শোভন, শেষ পুত্ৰ বুলি কয় ত্ৰিভুৱন। পাৰ্শ্বপুত্ৰ বুলি হেবয় যত নিশাচৰ, কপিল তনয় হেতু মান্য কৰে ঋষিবৰ। মায়া নিগ্ৰহ ৰূপে জগ সাধুৰ অন্তৰে, সুসিদ্ধিদাতা সন্ত সাধু সমাজৰে। বিঘ্নহাৰী বুলি ডাকে যত দুখী লোক, অনন্ত ৰাহু নামে খ্যাত সুৰলোক। সৰ্বলোকৰ সাৰ তত মই চিন্তামণি, অনাদি অনন্ত বোলে মোক জগতৰ প্ৰাণী। জ্যেষ্ঠ ৰাজ ৰূপে শোভিত কৈলাস ভুৱন, জ্ঞানী সমাজে জ্ঞানদাতা ৰূপে থাক বিদ্যমান। শিখি বাহক বোলে যতেক অমৰ, অসমস্ত বৰ্ণৰ মাজে ধূম্ৰ বৰ্ণ হাৰ। বকাসুৰে পূজে মোক প্ৰভু দৈত্য পূজিত, ৰূপে মোহিত হৈ দেৱে বোলে সুৰ মোহিত। কুলা জেনা কৰ্ণ মৰ শূৰ্পকৰ্ণ নাম, লম্বোদৰ নামে খ্যাত হং ধৰা ধাম। শিৱানীৰ প্ৰিয় পুত্ৰ মহিৰাজ কহয়, সৰ্বদেৱ মধ্যে প্ৰাজ্ঞ হেতু স্থিৰ ভাৱ বলয়। সমস্ত দেৱৰ অগ্ৰে আদি পূজ্য আমি, সূক্ষ্ম দৃষ্টি ৰূপে ভূমন ধাৰী অন্তৰ্যামী। সিদ্ধি প্ৰিয় ভাবি পূজে চৰণয় আমাৰ, পৃথ্বীধৰ বুলি কয় ত্ৰৈলোক্য ঈশ্বৰ। দ্বাৰ ৰক্ষা হেতু যুদ্ধে ভৈল এক দন্ত, তেবে পৰশুৰামে জানিলা মহেশ সুত। সুৰভিদ হনে পতু অসহংগৱ নাম ধৰ, জমাৰি নাম ধৰি কালক শাসন কৰ। ব্যৱসায়ী মাজে নাম হয় ধন প্ৰদায়, বিভু নামে খ্যাত মই জানিবা নিশ্চয়। শুদ্ধ চন্দ্ৰ জ্যোতি মৰ শৰীৰৰ কান্তি, অভিমান বৈৰী ৰূপে হং অভিমান হন্তি। দানৱ বিনাশকাৰী মই দৈত্য নিপাতক, উদ্ধউল চিত্ত পুৰুষৰ চিত্ত বিহাৰক। বিশ্বম্ভৰ ৰূপে হং সৰ্বজীৱ হাৰ, পুষ্টিপতি অপৰূপ স্থূল দেহ মূৰ। চাৰি বাহু সুশোভন কহে চতুৰ্ভুজ, দণ্ডাৰী হৈ শান্ত কৰ দুষ্টৰ সমাজ। বিষ্ণুপুত্ৰ এক নাম জগতে বিদিত, দয়াৰ সাগৰ মই সিন্ধু নামে জ্ঞাত। বিধাতাৰ ধাতা মই বিধিক নাম, মন্দ্ৰেশ নামে ভক্তৰ সিদ্ধি কৰ কাম। পিতৃশত্ৰু হননকাৰী নাম মৰ প্ৰমথাৰী, সমস্ত ভাৰজ্ঞ বুলি মাতে ত্ৰিপুৰাৰী। সদানন্দ বুলি মান্য কৰে দেৱৰ সমাজে, চতুৰ্থী প্ৰিয় নাম মৰ সৰ্বতিথি মাজে। সমী পুষ্প প্ৰিয় মই সমীৰ বৰদাতা, লোক সমাজে বোলে মোক সিদ্ধি প্ৰদাতা। জীৱ সংসাৰে ধিয় ৰূপে মই সৰ্বজ্ঞানী, দেৱ দেৱ বুলি হেবয় জগতৰ প্ৰাণী। মানৱ দেহে গজমুণ্ড দেখি কহয় বিদেহ,
অসক বুলি চিন্তা কৰে সমস্ত বিহংগ আদ্যশক্তি হেব কহ দেখি কহয় প্ৰকৃতি প্ৰণয় কশ্যপাই নামে জীৱে মুকুতি পাৱয় জ্ঞান প্ৰকাশ নামে ঘষে যত জ্ঞানী গণ যোগেশ পুত্ৰ নামে হেবে যোগী গণ পৰশু প্ৰয়াণ ঘতে পৰশু আঘাতে ব্ৰহ্ম পুলে মৃত্যু নভৈলা তহিতে গিৰিজয়া সুতমৰ সুখ ভিততনু শেষ নাভ নামে মান্য কৰে ভানু কৃত্য নামে বিৰাজ কৰ নিত্য ধনী কুলে সৰ্বগুণে মহীয়ান ময় অৱনী মণ্ডলে অনৰণী নামে জ্ঞাত সূক্ষ্মাতি সূক্ষ্ম দিনতৌ নামে জনা মুক দ্বিতীয় জন্ম সৰ্বাত্মক ৰূপে স্থিত প্ৰতি জীৱ দেহে অতি বোধ বুলি ত্ৰিজগতে কহে চিদানন্দ ৰূপ মোৰ অতি মনোহৰ ময়েই মাত্ৰ অংকুশধাৰী দেৱ সমাজৰ পৰেশ নামধাৰী ভক্ত পৰমাত্মা সম পৃংগল বৰণ আখি কৃষ্ণ পিংগাক্ষ নাম দ্বিজ সমাজৰ মাজে আৰাধ্যময় দ্বিজেশ বিকট মূৰ্তি ধৰি জীৱৰ ধৈৰ্য কৰ নাশ মাতৃহমে সিংহ পিষ্টে বিহৰ নাম সিংহস্থ সংহাৰক নামে হং নিজেই কালগৰিষ্ঠ সৰ্বপূজ্য দেৱতাময় এই আসণ্ডলে বাৰুণী পুত্ৰ বলে মুক জলধীৰ তলে বিকট ত্ৰিনেত্ৰ দেখি হবে ভয়তে আতুৰ বক্ৰতুণ্ড নামে খ্যাত চৰাচৰ নিৰ্জিচ্ছাই সূক্ষ্ম সংময়ী সানুভাৱ বিঘ্নান্ত কৃপে উদ্ধাৰ কৰো সৰ্বজীৱ হে ৰাম্ব নামত পূজা কৰে যত প্ৰাণীশয় সন্তজনে বুদ্ধিনাথ বুলি স্মৰণ কৰে শশাংক ৰূপ চন্দ্ৰকতি জ্যোতিৰ্ময় শিৱৰ প্ৰিয় পুত্ৰ মহোদয় সৰল হৃদয় আশোক বুলি মাতে মুহিক বাহনে গতি সাহিত্য কাব্যৰ মাজে কবিক নামে খ্যাতি আকাশ ৰূপ তনু মৰ মহতয়ো দ্বাৰা মনু কন্যাৰ পানী গ্ৰহণে হৈল ইলাধৰ সৃষ্টি পালক নামে মৰ অৱতাৰ গজকৰ্ণ নাম মৰ মহাত্ময় পাৰ অগণ শত্ৰু নামে পিশাচৰ মায়া দূৰ কৰ শ্ৰুতি শাস্ত্ৰ বিশাৰ শ্ৰুতি গণাম ধৰ গুণীতীতভাৱে উদয় কৰ সবাৰ অন্তৰ ভূত প্ৰেতাধি পতি গণনাথ নাম মূৰ হৰ্ষচিত্ত ভাৱ দেখি প্ৰমোদ বলয় বিনায়ক নামে নৰ লোকে মোহক হে বয় ইমানেই মম নাময় স্তোত্ৰৰ হত পথনে শ্ৰৱণে হয় শুভ ফল যত কথা সাংগ ভৈলে যেবে জুৰি দুই কৰ গল বস্ত্ৰে নাম মালা পঢ়ৈ আমাৰ হিহব ভক্ত মোৰ অতিকে আপন অবিঘিনি খণ্ডীয় হয় শুভ আগমন নানাভাৱে নানাজনে ভক্তি সহকাৰে পুষ্পাঞ্জলি কৰে একান্ত ভাৱেৰে সিদ্ধিদাতা মই মানক সিদ্ধি কৰ নিশ্চয় জানিবা মুনি তাহাৰ সংগনেৰ সমস্ত ৰোগ বিঘ্নি হন্তে পাৱাই মুকুতি এহিকে জানিবা হবে শাস্ত্ৰৰ যোগতি যত্ন সহকাৰে ভনিলা প্ৰিয় নাথ দ্বিজ অচন্দ ভংগ দোষ খেমিয়ক নিজ এতেকে হে ভক্তগণ হৃদয় ধৰা ৰূপ প্ৰাৰ্থে শ্ৰৱণে সফল কাম অকহিল ঢৌ